নমস্কাৰ বন্ধু বান্ধৱীসকল, আজি মই আপোনালোকৰ লগত আলোচনা কৰিম আহিন মাহত পৰিবলগীয়া অমাৱস্যাক মহালয়া অমাৱস্যা বা পিতৃপক্ষৰ অমাৱস্যা বোলা হয়। কাৰণ এই দিনটিতেই পিতৃপক্ষৰ অৱসান ঘটে আৰু মাতৃপক্ষৰ সূচনা হয়। কাৰণ এই দিনটিতেই দুৰ্গা মা মধ্যলৈ আহে আৰু এই দিনটিৰ পৰাই মহালয়াৰ আৰম্ভণি হয়, দুৰ্গা মাৰ প্ৰতিমূৰ্তিক সজাই তোলা হয়। গতিকে এই দিনটিৰ অমাৱস্যাটিৰ অধিক মহত্ব ৰৈছে, সেয়েহে এই দিনটিত কৰা যিকোনো উপায় অতি ফলদায়ী হয়। সেয়েহে আজি এই অমাৱস্যাৰ লগত সম্বন্ধিত এনে এক উপায়ৰ বিষয়ে আপোনালোকক ক'বলৈ গৈ আছো। এনে এক উপায়ৰ সম্বন্ধে যি উপায়টি এই অমাৱস্যাৰ দিনটিত যদি আপোনালোকে কৰিব পাৰে তেন্তে আপোনালোকৰ শত্ৰু দমন হ'ব। গতিকে জানো আহক ইয়াৰ সম্বন্ধে। বন্ধুসকল, আমাৰ জীৱনত কেতিয়াবা জানিতেই হওক বা অজানিতেই হওক শত্ৰুৱে ইমান চিন্তা বা সমস্যাত পেলায় যে ইয়াৰ পৰা সহজতেই মুক্তি পোৱাটো টান হৈ পৰে। সেয়েহে এই ক্ষেত্ৰত যদি এই অমাৱস্যাৰ তিথিত আপুনি এই বিশেষ প্ৰযুক্তি কৰিব পাৰে তেন্তে জীৱনৰ পৰা আপোনাৰ শত্ৰু দূৰ হ'ব আৰু জীৱনৰ সকলো সমস্যা বা বাধা দূৰ হৈ উঠিব। এই শত্ৰু যে কেৱল বাহিৰতে আছে এনে নহয়, ঘৰতো কেতিয়াবা নিজৰ মানুহেই শত্ৰুতাপূৰ্ণ ব্যৱহাৰ কৰে। এনে ক্ষেত্ৰত আপোনাৰ হয়তো বহুতো চিন্তা হ'ব পাৰে যে এই সমস্যাক কেনেকৈ ঠিক কৰিব পাৰি, কেনেকৈ এওঁলোক শান্ত হ'ব বা কেনেকৈ এওঁলোকৰ সুবুদ্ধি মিলিব। আৰু আপুনি হয়তো ভাবিব পাৰে যে ঘৰত হয়তো বাস্তুদোষ আছে নেকি। সেয়েহে যদি এই অমাৱস্যাৰ দিনটিত আপুনি এই প্ৰযুক্তি কৰিব পাৰে তেন্তে আপোনাৰ সকলো শত্ৰুৱে সুবুদ্ধি প্ৰাপ্ত কৰিব, শত্ৰুপক্ষ আপোনাৰ শান্ত হৈ উঠিব। গতিকে জানো আহক সেই প্ৰযুক্তিৰ সম্বন্ধে। বন্ধুসকল, ইয়াৰ বাবে এই দিনটিত এজোপা আকন গছৰ তললৈ যাব আৰু আকন গছজোপাক প্ৰণাম কৰিব, কাৰণ এই গছ হৈছে মহাদেৱৰ অতিকৈ প্ৰিয়। ইয়াৰ পাছত হাত জোৰ কৰি প্ৰণাম কৰাৰ পাছত আপুনি ক'ব যে আপোনাৰ পৰা মই এটা সহায় বিচাৰিছোঁ, আপুনি মোৰ শত্ৰুপক্ষক শান্ত হোৱাত সহায় কৰক, কাৰণ আপুনি হৈছে ভোলানাথৰ অতিকৈ প্ৰিয়, গতিকে নিশ্চয় আপুনি সহায় পাব। ইয়াৰ পাছত আপোনাৰ কেইজন শত্ৰু আছে সেইটা পাত আপুনি তুলি ল'ব আৰু এই পাতকেইটা চিঙোতে বা তোলোতে তাৰ পৰা কিছু দ্ৰব্য ওলাব পাৰে। সেই দ্ৰব্য বগা গাখীৰৰ দৰে হয়। ইয়াৰ পাছত সেই দ্ৰব্যৰেদি আপুনি প্ৰত্যেকটি পাততেই আপোনাৰ যোনজন শত্ৰু আছে তেওঁলোকৰ নাম লিখক। যদিহে আপোনাৰ দ্ৰব্য কম হয় তেন্তে আপুনি আৰু দুই চাৰিটা পাত ছিঙি ল'ব আৰু তাৰ পৰা ওলোৱা সেই দ্ৰব্যৰেদি আপুনি আপোনাৰ শত্ৰুৰ নাম লিখক। ইয়াৰ পাছত আপুনি সেই আকন গছজোপাৰ তলতে এটা গাঁত খান্দক। ইয়াৰ পাছত সেই গাঁতটিত আপুনি সেই পাতকেইটা ৰাখি মাটি জপাই দিয়ক আৰু পাছলৈ নোচোৱাকৈ ঘৰলৈ গুচি আহক। এই উপায়টিৰ দ্বাৰা আপোনাৰ জীৱনত শত্ৰুপক্ষ লাহে লাহে শান্ত হ'বলৈ ধৰিব। গতিকে ভিডিঅ'টি যদি ভাল পালে তেন্তে তলত কমেণ্টত শুদ্ধ মনে লিখক ওম নমঃ শিৱায়, জয় শনিদেৱ।